বাবে এই মুহূর্তৰ আটাইতকৈ গুরুত্ব খবৰ লৈ আহিছো গুরুত্বপূর্ণ খবৰ এই বুলি কৈছো কেনো কোভিডৰ যি সংহার আছে সেই সংহার এটা চীনক ক্রমান্বয়ে বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে কোভিডৰ সংক্রমণত চীনৰ অৱস্থা ইমানে বেয়া হৈ পৰিছে যে কবৰস্থানত লানি নিসিঙা ভিৰ দেখিবলৈ পোৱা গৈছে মৃতদেহসমূহ সমাধিষ্ট কৰিবলৈ এতিয়া হাৰি হাৰি কৈ থোৱা হৈছে কবৰস্থানৰ সমুখত মৃতদেহসমূহ সবিশেষ জনাইছো এই মুহূৰ্তত টাইমিট দৰ্শকৰ বাবে চীনৰ যি কোভিডৰ পৰিস্থিতি সেই কোভিড পৰিস্থিতি লৈ এক আপডেট লৈ আহিছো চীনৰ কোভিড পৰিস্থিতি এতিয়া ভয়ংকৰ ৰূপত দেখিবলৈ পোৱা গৈছে মহামাৰী কোভিডৰ সংহাৰত চীনত ভয়াবহ পৰিস্থিতিৰ সৃষ্টি হৈছে ক্ৰমান্বয়ে বৃদ্ধি পাইছে মুছলমান লোকৰ যিসকল মৃতদেহ আছে সেই মৃতদেহ কবৰ দিবলৈ স্থান নোহোৱা হৈছে এতিয়া চীনত কবৰস্থ কৰাৰ বাবে শাৰী শাৰীকৈ ৰখা হৈছে মৃতদেহ কিন্তু কবৰস্থ বা সমাধিস্থ কৰিব পৰা হোৱা নাই কবৰস্থানত মৃতদেহ কবৰস্থ কৰিবৰ কাৰণে ঘণ্টাৰ পাছত ঘণ্টা অপেক্ষা কৰিবলগীয়া হৈছে ৰোগীৰ বা মৃতদেহৰ আত্মীয়সকলে গাহৰি মাংস ৰখা যি কোল্ড ষ্টৰেজ আছে সেই কোল্ড ষ্টৰেজত উপায়হীন হৈ মৃতদেহসমূহ ৰাখিবলগীয়া হৈছে 15,000 লোকৰ মৃতদেহ ইনকুৱেনিং ৱেৰ হাউচত ৰাখিবলগীয়া পৰিস্থিতি আহি পৰিছে বেইজিঙৰ বৃহত্তম মছজিদৰ নিউজি মছজিদত শাৰী শাৰীকৈ মৃতদেহসমূহ ৰাখিবলগীয়া পৰিস্থিতি আহি পৰিছে চীনৰ ছ'চিয়েল মিডিয়াত এটা ভিডিঅ' ভাইৰেল হৈ পৰিছে সেই ভিডিঅ' দেখাবলৈ চেষ্টা কৰিম দৈনিক প্ৰায় 1,000,000 লোক চীনত আক্ৰান্ত হৈছে কোভিড-19ত যোৱা 20টাকৈ দিনত 248,000,000 লোক আক্ৰান্ত হৈছে কোভিড-19ত দেশৰ য়েজিংহান প্ৰদেশত দেখিবলৈ পোৱা গৈছে আটাইতকৈ ভয়াৱহ ৰূপ ধাৰণ কৰা পৰিলক্ষিত হৈছে বেইজিঙতো সমান্তৰালভাৱে এনেধৰণৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে প্ৰদেশখনত প্ৰতিদিনে 10,00,000কৈ লোক আক্ৰান্ত হৈছে এটা দিনত 1,000,000 লক্ষণবিহীন লোক বেছিকৈ আক্ৰান্ত হৈছে কোভিড-19ত কোভিডৰ এই সংক্ৰমণৰ সম্প্ৰতি অনিয়ন্ত্ৰিত হৈ পৰিছে পৰিস্থিতি কিন্তু অনিয়ন্ত্ৰণ নিয়ন্ত্ৰণৰ বাহিৰৰ পৰা পৰিলক্ষিত হৈছে চীনত কিন্তু এতিয়া ক্ৰমান্বয়ে ভয়াৱহ ৰূপ ধাৰণ কৰা পৰিলক্ষিত হৈছে কোভিডৰ সংক্ৰমণে চিকিৎসালয়সমূহত বিচনাৰ নাটনি হৈছে উপায়হীন হয় চিকিৎসকসকলে মজিয়াতে ৰোগীৰ চিকিৎসা কৰিবলগীয়া হৈছে বহুকেইটা ভিজুৱেল শেহতীয়াকৈ ভিজুৱেল ইতিমধ্যে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে কবৰস্থানত মৃতদেহ কবৰস্থ কৰিবৰ কাৰণে ঘণ্টাৰ পাছত ঘণ্টা অপেক্ষা কৰিবলগীয়া হৈছে কিছু ভিজুৱেল ভাইৰেল হৈ পৰিছে এই ভিজুৱেলটো দেখাবলৈ চেষ্টা কৰিছোঁ এয়া চীনৰ এটা হস্পিটেলৰ ভিজুৱেল কিন্তু এটা কথা উল্লেখ কৰিব লাগিব চীনৰ ছ'চিয়েল মিডিয়া একাউণ্টত এই ভিজুৱেলটো ভাইৰেল হৈছে আপোনাক আমি সম্পূৰ্ণ ভিজুৱেলটো দেখুৱাব নোৱাৰোঁ কিন্তু সম্পাদনা কৰিবলগীয়া অৱস্থা হৈছে কিয়নো মৃতদেহৰ যি লানি নিচিঙা শাৰী লাইন লাইনকৈ থোৱা হৈছিল মৃতদেহসমূহ যাৰ বাবে সম্পূৰ্ণকৈ দেখুৱাব নোৱাৰিম আমি কিন্তু তথাপিও সবিশেষ জনাইছোঁ এই ভিজুৱেলটো কিন্তু চীনৰ ছ'চিয়েল মিডিয়া একাউণ্টৰ পৰা ভাইৰেল হৈ পৰা পৰিলক্ষিত হৈছে যিখিনি তথ্য আহি পৰিছে চীনত কিছু অঞ্চলত এটা দিনত 1,000,000 10,00,000কৈ লোক আক্ৰান্ত হোৱা পৰিলক্ষিত হৈছে এই সীমা ইতিমধ্যে 3 কোটিতকৈ অধিক লোক আক্ৰান্ত হৈছে বিভিন্ন অঞ্চলত বিচনা নাই হাস্পাতালসমূহত ঔষধৰ নাটনি হৈছে মৃতদেহ কবস্থ কৰিবলৈ ভিৰ লগা দেখিবলৈ পোৱা গৈছে শ্মশানতো ভিৰ লগা পৰিলক্ষিত হৈছে বিভিন্ন স্থানত হাহাকাৰময় পৰিৱেশৰ সৃষ্টি হৈছে এতিয়া চীনৰ বিভিন্ন প্ৰান্তত আৰু এই সংক্ৰমণে বিভিন্ন ৰাষ্ট্ৰলৈ সংক্ৰমিত হ'ব বুলি আশংকা প্ৰকাশ কৰা হৈছে দেখিবলৈ পোৱা গৈছে এনেধৰণৰ পৰিস্থিতি আহি পৰিছে এতিয়া চীনত আৰু এই চীনৰ যি কোভিডৰ সংহাৰ সেই চীনৰ সবিশেষ খবৰ দিব আমাৰ মোৰ সৈতে ডেস্কত নিউজ ডেস্কত আছে আমাৰ টাইম এইটৰ এছ'চিয়েট এডিটৰ দীক্ষিত শৰ্মা উপস্থিত আছে দীক্ষিত শৰ্মাই সবিশেষ জনাব যিহেতু কোভিডৰ যি সংক্ৰমণ তাক লৈ ভাৰত চৰকাৰ তৎপৰ হোৱা পৰিলক্ষিত হৈছে অসমৰ চৰকাৰেও বিভিন্ন সাৱধানতা অৱলম্বন কৰিবলৈ নিৰ্দেশ দিয়া হৈছে তাৰে মাজতে চীনৰ যি বৰ্তমান শেহতীয়া পৰিস্থিতি সেই পৰিস্থিতি কিন্তু সঁচাকৈ ভয়াৱহ হোৱা পৰিলক্ষিত হৈছে হয় হয় চন্দনা চাওক এই মুহূৰ্তত এইটো এটা সৰু সুৰা কথা নহয় এই যি দৃশ্যাংশ আমি আপোনালোকক সম্পাদিত ৰূপত দেখুৱাব লগা হৈছে সেই দৃশ্যাংশ আমি সম্পূৰ্ণৰূপে দেখুৱাব নোৱাৰোঁ সম্পাদিত ৰূপত দেখুৱাব লগা হৈছে কাৰণ চীনত এতিয়া চৌদিশে মৃতদেহ এটা সঁচাকৈ এইটো এটা ভয়ংকৰ কথা কিন্তু এই মুহূৰ্তত কাৰণ কোভিডৰ যিটো নতুন ভেৰিয়েণ্ট আহিছে এনেধৰণৰ সংক্ৰমণ চীনত হৈছে যে যিধৰণে দ্বিতীয় ৱেভৰ সময়ত ভাৰতত দেখা পোৱা গৈছিল
চৌদিশে মৃতদেহ ওলাইছিল বুলি কৈ থকা হৈছিল, বহু লোক মৰিছিল বুলি কৈ থকা হৈছিল, তেনে এক পৰিস্থিতি বৰ্তমান চীনত হৈছে। এই দৃশ্যাংশ আমি আপোনালোকক সম্পাদিত ৰূপত দেখুৱাইছোঁ, এই দৃশ্যাংশ সম্পূৰ্ণ আমি আপোনালোকক দেখুৱাব নোৱাৰোঁ, কিন্তু চীনত বৰ্তমান পৰিস্থিতি সঁচাকৈয়ে ভয়াৱহ। চীনত বৰ্তমান পৰিস্থিতি সঁচাকৈয়ে ভয়াৱহ আৰু ইতিমধ্যে চীনৰ পৰা অহা প্ৰতিজন যাত্ৰীৰ যি ফ্লাইটত আহিব, সকলো ফ্লাইটত অহা যাত্ৰীৰ কোভিড টেষ্ট ভাৰতত বাধ্যতামূলক কৰা হৈছে। কেৱল আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত নহয়, সকলো বিমানবন্দৰত এতিয়া বাহিৰৰ পৰা অহা যাত্ৰীসকলৰ কোভিড টেষ্ট ৰেণ্ডমলি বা বাধ্যতামূলক কৰা হৈছে। তাৰমানে চাওক, পৰিস্থিতি কিন্তু ইমান এই মুহূৰ্তত পৰিস্থিতি ইমান সহজ হৈ থকা নাই। চীনৰ যি দৃশ্যাংশ আহি আছে, চীনৰ পৰা খুব কম দৃশ্যাংশ, এনেকুৱা ধৰণৰ বাতৰি চীনত কেনেধৰণে হৈ আছে, কাৰণ চীনত ইমান মিডিয়া ফ্ৰেণ্ডলি নহয় বা চীনৰ খবৰ বিশ্বই খুব সহজে লাভ নকৰে, কিন্তু এই দৃশ্যাংশ আমি যি লাভ কৰিছোঁ, যদি এইটো আহিছে তাৰমানে চীনত পৰিস্থিতি ইয়াতকৈও ভয়ংকৰ হ'ব। এই কথা এই মুহূৰ্তত স্পষ্ট, কাৰণ চীনত যি ধৰণে চাওক, 3 কোটি 24 ঘণ্টাতে চীনত 3 কোটি লোক আক্ৰান্ত হৈছে। তাৰমানে অসমৰ যিটো পপুলেশ্যন, অসমৰ সমগ্ৰ পপুলেশ্যন এটা দিনত আক্ৰান্ত হৈছে। যদি ধৰা যায় অসমৰ বৰ্তমান পপুলেশ্যন হ'ল 3 কোটি 30 লাখ, তাৰমানে এই 3 কোটি 30 লাখ মানুহ যি অসমত আছে, চীনত এটা দিনতে 3 কোটি মানুহ আক্ৰান্ত হৈছে। তাৰ পাছৰ দৃশ্যাংশ এয়া সৰু সুৰা ঘটনা নহয়, নিশ্চিতভাৱে এটা ভয়ংকৰ ঘটনা। চীনৰ বৰ্তমান পৰিস্থিতি এনেকুৱা হৈছে, সম্পাদিত ৰূপত আমি আপোনালোকক বৰ্তমান দেখুৱাই আছোঁ। এদিনত 3 কোটি মানুহ আক্ৰান্ত হোৱাৰ অৰ্থ হ'ল যে অসমৰ সমগ্ৰ জনতা, অসমৰ সম্পূৰ্ণ জনসংখ্যা এদিনত আক্ৰান্ত হৈছে। সাৱধান হ'বলৈ হৈ গ'ল, সতৰ্ক হ'বলৈ হৈ গ'ল, কাৰণ চীনৰ পৰা যি বাতৰি আহি আছে সেই বাতৰি ভাল নহয়, সেই বাতৰিয়ে ভয়াৱহ এক পৰিস্থিতিৰহে ইংগিত দিছে। সেইবাবে সাৱধান সতৰ্ক ভাৰতবৰ্ষতো হ'ব লাগিব। আৰু এই দৃশ্যাংশ এই মুহূৰ্তত আমি আপোনালোকক যি দেখুৱাইছোঁ সম্পাদিত ৰূপত, চীনত এতিয়া মাত্ৰ কোভিডৰ আক্ৰান্ত চিকিৎসাৰ বাবে হাবাথুৰি খাব লগা হৈছে, হস্পিটেল ভৰ্তি, যোনে য'ত পায় তেনেকৈ চিকিৎসা ল'ব লগা হৈছে, চিকিৎসাৰ অভাৱতো বহুত মানুহ মৰিছে। এই মুহূৰ্তত যদি আপুনি চাই তাৰ পূৰ্বে এই ভিডিঅ'টো শেহতীয়াকৈ চীনত ভাইৰেল হৈ পৰিছে, কিয়নো এতিয়া চীনত এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। যিসকল যিবোৰ মৃতদেহ আছে, প্ৰায় 15,000 মৃতদেহ এতিয়া শাৰী শাৰীকৈ থোৱা হৈছে, সম্পাদিত ৰূপত দেখুৱাব লগা হৈছে কিছু চৰ্ত থকাৰ বাবে। কিন্তু এই ভিজুৱেলটো কিন্তু চীনৰ ছ'চিয়েল মিডিয়াত বিশেষকৈ ভাইৰেল হৈ পৰিছে। এটা কথা উল্লেখ কৰিব লাগিব, মৃতদেহ ৰাখিবলৈ যিহেতু স্থানৰ অভাৱ হৈছে, উপায়হীন হৈ বহু মুছলমান লোকৰ মৃতদেহ কিন্তু মছজিদত ৰাখিছে বুলি জানিব পৰা গৈছে। বিশেষকৈ গাহৰি মাংস ষ্ট'ৰ কৰিবলৈ বা ৰাখিবলৈ যি কোল্ড ষ্ট'ৰেজ ব্যৱহাৰ কৰা হয় বা তেনেধৰণৰ ঠাণ্ডা বা শীতল পৰিৱেশৰ এক ৰুম থাকে, সেই ৰুমত এতিয়া মৃতদেহবোৰ ৰাখিবলগীয়া হৈছে বুলি জানিব পৰা গৈছে। চীনৰ পৰিস্থিতি কিন্তু দেখিবলৈ পোৱা গৈছে বা যি তথ্য আহি পৰিছে, চিকিৎসকসকলে যেনেধৰণৰ তথ্য ফাইল কৰিছে, বৈজ্ঞানিকসকলে যি তথ্য ফাইল কৰিছে, সেই তথ্যৰ পৰা কিন্তু এটা কথা স্পষ্ট হৈ পৰিছে, চীনৰ পৰিস্থিতি আকৌ ভয়াৱহ ৰূপত ধাৰণ কৰিছে, ভয়াৱহ ৰূপত এতিয়া সংক্ৰমিত হোৱা পৰিলক্ষিত হৈছে। ইয়াৰ পূৰ্বে দেখিবলৈ পোৱা গৈছিল চীনৰ পৰিস্থিতি স্বাভাৱিক হৈছিল যদিও কোভিডৰ যিসমূহ নীতি নিয়ম আছিল সেই নীতি নিয়ম শিথিল কৰাৰ পাছতে এই সংক্ৰমণ আৰম্ভ হৈছিল 19 নৱেম্বৰৰ পৰা, চলিত বৰ্ষৰ 19 নৱেম্বৰৰ পৰা বেইজিঙত প্ৰথমতে এনেধৰণৰ খবৰ আহি পৰিছিল, বেইজিঙৰ পৰা আৰম্ভ হৈছিল। আৰু ৰাষ্ট্ৰীয় সংবাদ মাধ্যমে হওক বা আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমত এটা কথা কিন্তু স্পষ্ট কৰি দিছে, চীনৰ শেহতীয়া পৰিস্থিতি ভয়াৱহ ৰূপ ধাৰণ কৰিছে। জানিব পৰা মতে হাস্পাতালত যিহেতু ঔষধৰ নাটনি হৈছে, শ্মশানত মৃতদেহ জ্বলাবলৈ লাইন লাগিছে, শাৰী শাৰী লাইন লাগিছে, মৃতদেহবোৰ সমাধিস্থ কৰিব পৰাকৈ ভূমিৰ অভাৱ হৈছে, মাটিৰ অভাৱ হৈছে, যাৰ বাবে বহু মৃতদেহ, মুছলমান লোকৰ মৃতদেহ এতিয়াও যিসকল মুছলমান আছে তেওঁলোকৰ এয়া দৃশ্যাংশ এনেদৰে থাকিবলগীয়া হৈছে কোভিডৰ মহামাৰী। এতিয়া কোভিডৰ সংঘাৰত চীনত এতিয়া ভয়াৱহ পৰিস্থিতি দেখিবলৈ পোৱা গৈছে। জানিব পৰা মতে এখন এম্বুলেঞ্চ বিচাৰি বেইজিঙত এটা দিনত 30,000 বাৰ ফোন আহিছে বুলি জানিব পৰা গৈছে। চীনত ভয়াৱহ এতিয়া হৈ পৰিছে পৰিস্থিতি, কোভিডে এতিয়া কেনেধৰণৰ ৰূপ ধাৰণ কৰিব সেয়া আৰু লক্ষণীয় হ'ব। কাৰণে ঘণ্টাৰ পাছত ঘণ্টা অপেক্ষা কৰা হৈছে গাহৰি মাংস ৰাখিবলৈ যি কোল্ড ষ্ট'ৰেজ ব্যৱহাৰ কৰা হয়, সেই কোল্ড ষ্ট'ৰেজত মৃতদেহ ৰাখিবলগীয়া অৱস্থা আহি পৰিছে। 15,000 লোকৰ মৃতদেহ
ইকুয়েন্টিং ওয়ারহাউসত রাখবলগিয়া হয়েছে। বেইজিং বৃহত্তর মসজিদ নিউজি মসজিদত শারী শারীক মৃতদেহ রখা দৃশ্য ইতিমধ্যে ভাইরাল হয়েছে চীনের সোশিয়াল মিডিয়াত, ভাইরাল হয়ে পড়েছে সেই দৃশ্যাংশ। সেই দৃশ্যাংশ ইতিমধ্যে আপনাদের দেখাবলে চেষ্টা করছো। শেহতীয়া আপডেট আহিছে চীনের পর 1,000,000 লোক আক্রান্ত হয়েছে প্রতিদিনে, যা 20টাক দিনত 248,000,000 লোক আক্রান্ত হয়েছে। বিশ্বর আটাইতক জনসংখ্যা বেশি থাকা এখন রাষ্ট্র, আর সেই রাষ্ট্রখনত এতিয়া পুনের কোভিডে ভয়াবহ রূপ ধারণ করা পরিলক্ষিত হয়েছে। 140 কোটিতকৈও অধিক জনসংখ্যা থাকা এই দেশখনত এতিয়া প্রতিদিনে লাখ লাখক লোক মৃত্যুর মুখত পড়িছে। ইয়ার পূর্বে 2019 চনত যে চীনত ভয়ঙ্কর রূপর সৃষ্টি হয়েছিল কোভিডর, সেই কোভিডতো কোটি কোটি লোক মরিছিল, আর এতিয়াও সেই সমান্তরাল পরিবেশ দেখবলে পাওয়া গেছে। এয়া মাথো আরম্ভণিয়ে বিজ্ঞানী সকলে ইতিমধ্যে এই কথা ঘোষণা করেছে, আগন্তুক 3 মাহত এই পরিস্থিতি আরো ভয়ঙ্কর হব। আর এটা কোভিডর এই পরিস্থিতি নিয়ন্ত্রণ করিব পৰা নাই চীনের স্বাস্থ্য বিভাগে হোক বা চীনা সরকারে, এই পরিস্থিতি কিন্তু নিয়ন্ত্রণ করিব পৰা হোৱা নাই। চীনের সবিশেষ খবর আহি পৰিছে, এটাক দিনত বিভিন্ন প্রান্ত চীনের সে 140 কোটিতক অধিক থাকা সে জনসংখ্যা বহুল দেশখনত এটা দিনত বিভিন্ন প্রান্ত 3 কোটিতক অধিক লোক আক্রান্ত হওয়ার খবর আহি পৰিছিল। 3,70,000,000 আক্রান্ত হয়েছিল শেহতীয়া বিভিন্ন প্রান্ত প্রতিদিনে 10,00,000 লোক আক্রান্ত হয়েছে, আর 1,000,000 লোক আক্রান্ত হওয়াও খবর আহি পৰিছে। চীনের পরিস্থিতি ক্রমান্বয়ে ভয়াবহ রূপ ধারণ করেছে এতিয়া, আর চীনের পরিস্থিতি উদ্বেগজনকভাবে বৃদ্ধি পাওয়া পরিলক্ষিত হয়েছে, সংক্রমণ বৃদ্ধি পাইছে। বেইজিংর পর আরম্ভ হয়েছিল চীনের পুনের এই সংক্রমণের ঘটনা 2022 চনের চলিত বর্ষর 2022 চনের 19 নভেম্বরত পুনের বেইজিংত ধরা পড়েছিল কোভিডর নতুন লহরত সংক্রমিত হওয়া বা এই নতুন ঢৌ সংক্রমিত হওয়া লোক প্রথম বেইজিংত ধরা পড়েছিল। আর বেইজিংর পর এটা বিভিন্ন প্রান্ত ইতিমধ্যে সরকারে সংক্রমণ কিছু হ্রাস করার স্বার্থত বিভিন্ন প্রান্ত লকডাউন দিছে, যদিও সেই লকডাউন কিন্তু এতিয়া কোনো কাম করা নাই বলে উল্লেখ করব লাগিব। চীনত হাহাকারময় পরিবেশের সৃষ্টি হয়েছে, রোগীর বাবে বিছনা বিচারি রোগীর বাবে চিকিৎসার বাবে হাহাকার করবলগিয়া হয়েছে আত্মীয় চিকিৎসকর ওসর। ইতিমধ্যে আঁঠু কাঢ়ি কান্দি কান্দি থকা এটা ভিডিও ভাইরাল হয়ে পড়েছিল কিছুদিন আগত, তার মাজতে শেহতীয়া তথ্য আই পড়ছে। যখন চীনের মুসলমান লোক আছে সেই মুসলমান লোকর মৃতদেহ সমূহ কব সমাধিস্থ করবলে বা কবরস্থ করবলে মাটি নাই, যার বাবে এক মসজিদ চীনের এক বৃহত্তর মসজিদ আছে নিউজি মসজিদ, সেই মসজিদত সেই মৃতদেহ সমূহ রাখবলিয়া হয়েছে। চীনত গাহরি মাংস রাখবলে কোল্ড স্টোরেজ যে থাকে বা রুম থাকে সেই রুমত মৃতদেহ সমূহ রাখবলিয়া হয়েছে বলে জানিব পৰা গৈছে। কবলে গেলে চীনের পরিস্থিতি খুবই ভয়াবহ হওয়া দেখবলে পাওয়া গেছে। কিছু দৃশ্যাংশ আপনাদের চীনের কিছু দৃশ্যাংশ এই মুহূর্তে আপনাদের প্রত্যক্ষ করে আছে, এনেদরে আত্মীয় সমূহ এনেদরে রই থাকবলগিয়া হয়েছে বিভিন্ন স্থানত, নিজের যখন আত্মীয়র মৃতদেহ আছিল সেই মৃতদেহ সমাধিস্থ করিব পৰা নাই, কবস্থ করিব পৰা নাই, যার বাবে এই ঘটনা এতিয়া এবার এই কোভিডের সংক্রমণে ক্রমান্বয়ে ভয়াবহ রূপ ধারণ করা পরিলক্ষিত হয়েছে।